টেঙানি ২৬খৰীয়া হৰিমন্দিৰত হুঁচৰি বিহু সামৰণি। টেঙানি ২৬খৰীয়া হৰিমন্দিৰৰ সকলো ৰাইজ একত্ৰিত হৈ তেওঁলোকৰ যি হুঁচৰি গোৱা পৰম্পৰা ৰক্ষা কৰি আজি সকলো ৰাইজে হুঁচৰি গোৱাৰ লগতে সামৰণি অনুষ্ঠান সম্পূৰ্ণ কৰে। ১৯৭৩ চনৰে পৰা ঘৰে ঘৰে হুঁচৰি গাই আহিছে। সমগ্ৰ দেশতে যি কৰোণাৰ সংক্ৰমণ চলি আছে তাৰ প্ৰতি লক্ষ্য ৰাখি সকলো ৰাইজে তেওঁলোকৰ নামঘৰতে একেটা দিনতে ভোজ ভাত খাই বিহুটি সম্পূৰ্ণ কৰে। লগতে সকলো অসমবাসী ৰাইজক কোভিড প্ৰটকল মানি চলিবলৈ অনুৰোধ জনায়। অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। গোলাঘাট জিলাৰ টেঙানি পঞ্চায়তৰ অন্তৰ্গত ২৬খৰীয়া গাঁৱৰ সমূহ ৰাইজে বিগত বৰ্ষৰ উদযাপন কৰাৰ দৰে আমি এবাৰ যিহেতু গত বৰ্ষৰ পৰা আমি উদযাপন কৰিব পৰা নাই বিহু, যিহেতু কৰোণাৰ মহামাৰীৰ ফলত আমাৰ যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। সেয়েহে আমি সমূহ এই গাঁৱৰ প্ৰায় ১০০ ঘৰৰো অধিক আমাৰ খেলুৱৈ একত্ৰিত হৈ আজি ৰঙালী বিহুৰ তৃতীয় দিৱসত আমি সমূহীয়াভাৱে নামঘৰতে আমি সম্পূৰ্ণ সামাজিক দূৰত্ব বজাই ৰাখি এনেধৰণে বিহু উদযাপন কৰিছোঁ। আমি সমূহ অসমবাসীকো ইয়াৰ জৰিয়তে অনুৰোধ জনাইছোঁ, আপোনালোকে সামাজিক দূৰত্ব আপোনালোকে মেইনটেইন কৰক আৰু বিহু সুচাৰুৰূপে পালন কৰক। আমাৰ আপোনালোকৰ ওপৰত এয়াই অনুৰোধ। এই নামঘৰ প্ৰতিষ্ঠা কৰা আজি প্ৰায় ৫০ বছৰ অতিক্ৰম কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। সেয়েহে আমি প্ৰায় ১৯৭৩ চনতে প্ৰতিষ্ঠা কৰা এই নামঘৰ ভাগি প্ৰতিষ্ঠা কৰাৰে পৰা আমি বিহু উদযাপন কৰি আহিছোঁ। প্ৰত্যেকৰ ঘৰে ঘৰে গৈ আমি পদৰ তলা পেলাইছিলোঁ। আজি ২টা বছৰত আমি বিশেষভাৱে বিহু তথা আমাৰ ইয়াত আমি বুদ্ধ পূৰ্ণিমাত উদযাপন কৰা ভাওনা আমি উদযাপন কৰিব পৰা নাই, যিহেতু কৰোণা মহামাৰীৰ বাবে। সেয়েহে আমি সকলোকে বিনম্ৰ অনুৰোধ জনাইছোঁ, আপোনালোকে যেন সামাজিক দূৰত্বটো বজাই ৰাখক আৰু লগতে সকলোৰে জীৱন সুখময় আৰু আনন্দময় হওক তাৰে কামনা কৰিছোঁ। সৰুপথাৰৰ পৰা বাপুতি ফুকনৰ ৰিপৰ্ট, নিউজ নেক্সট।